নমস্কার বন্ধু বান্ধৱীসকল, মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। পলমকৈ হ'লেও আপোনালোক সকলোকে মই ৰঙালী বিহুৰ প্ৰীতি আৰু শুভেচ্ছা জনাইছোঁ। চাওকচোন, আজি আমি শিল্পীকানুনৰ সমূহ কৰ্মকৰ্তাসকল লগ হৈ পেলাই আমি একেলগে হুঁচৰি পৰিৱেশন কৰিছোঁ। তাৰ কিছু মুহূৰ্ত আপোনালোকক মই ভিডিঅ'তে দেখাম বুলি ভাবিছোঁ আৰু আপোনালোকে চাওক ভিডিঅ'টো। Thank you.
যেহেতু আজি তৃতীয় দিনার হুঁচৰিৰ কাৰ্যসূচী সাফল্যমণ্ডিত কৰি তোলাত অৰিহণা যোগোৱা প্ৰত্যেকজন শিল্পীকাননৰ কৰ্মকৰ্তাসকললৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। সঁচাকৈ ভাষা নাই ক'বলৈ, ইমান বেছি ভাল লাগিল শিল্পীকাননৰ সকলোৰে লগত হুঁচৰি পৰিৱেশন কৰি, বহুত বেছি ভাল লাগিল। বাই বাই।